জল জীবনৰ ঠিকাদাৰে হত্যা কৰিছে সুনীল গগৈ। সুনীল গগৈ দুৰ্ভগীয়া পুত্ৰৰ দাবীক লৈ চাঞ্চল্য। কনমইনা শইকীয়া নামৰ জল জীৱন মিছনৰ ঠিকাদাৰৰ বিৰুদ্ধে CID আৰম্ভ কৰিছে তদন্ত। CID জেৰা চলাইছে ঢকুৱাখানাৰ ৰহাৰ কনমইনাক। কনমইনাই সুনীল গগৈক হত্যা কৰাৰ ভাবুকি দিয়াৰ বিষয়ে পত্নীক জনোৱা ছয়গুৰিৰ লোকজনকো সোধা পোছা কৰিছে CID-য়ে। ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকে তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই, কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকে কৈছে দেই এইবুলি কৈছে গোগামুখৰ মানুহগৰাকীয়ে। কিন্তু এই ইয়াৰ মানুহজনে কৈছে তাক আহিলে ভালকে থাকিবলৈ কবি, তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে। কনমইনাক জেৰা চলাই থকাৰ সময়তে ৰাজহুৱা হৈছে জল জীৱন ঘিলামৰা ডিভিজনৰ ইঞ্জিনিয়াৰ চাহাব জয়ন্ত গোস্বামীয়ে ঠিকাদাৰ সুনীল গগৈ কমিশন দাবী কৰা এটা ভিডিঅ'। তাৰ বোলে পইচাই নাই, তাৰ বোলে পইচাই নাই, পইচা বিল এতিয়া লাষ্ট বিলটো বহুত দিন লাগিব, পইচাটো লৈ পেলাই নিৰুদ্দেশ হ'লে হ'ল। আকৌ আপোনাৰ ইয়াতে বিল নাহিব নেকি? জল জীৱন মিছনত 77 লাখ টকাৰ কামৰ বিপৰীতে 1% হিচাপত 77,000 টকাৰ কমিশন দাবী কৰিছিল ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীয়ে। দেউতাই তেওঁ বিচৰা মতে দাবী কৰা মতে ধন নিদিয়াৰ কাৰণে কিমান দাবী কৰিছিলে তেওঁ? দেউতাৰ টোটেল এমাউণ্টৰ 1% দাবী কৰিছিলে। মানে দেউতাই কিমান টকাৰ ঠিকা কাম কৰিছিলে? স্কিমটো কিমান টকাৰ আছিলে? 77 মান আছিলে। মানে 77,000 টকা ডিমাণ্ড কৰিছিলে যদি 1% হয়, নহয় জানো, সেইটো দিবলৈ অমান দি হৈছিলে। কিন্তু ঠিকাৰ কামত তিল মানো গাফিলতি নকৰা সুনীল গগৈয়ে কমিশ্যন দিয়া নাছিল জয়ন্ত গোস্বামীক। কমিশ্যন নোপোৱাৰ বাবেই সুনীল গগৈক বেয়া ব্যৱহাৰ কৰিছিল জয়ন্ত গোস্বামীয়ে। দেউতাই টকা দিওঁতে জয়ন্ত গোস্বামী কি কৈছিলে? কমকৈ দেউতাই কৈছিলে যে মাছৰ বজাৰ পাইছে নি দাম দৰ কৰিবলৈ, আৰু দেউতা গ'লে ইমান চাইন টাইন চব কৰি থৈছে, খালি দেউতাৰ মানে বিলটো পাছ কৰি নিদিয়ে, আৰু দেউতা গ'লে ভালকৈ ব্যৱহাৰ নকৰে, এনেকৈ গ'লে এনেকৈ ফুট ফুট বুলি কয়, মানে বেয়া ব্যৱহাৰ, হয় বেয়া ব্যৱহাৰ কৰে। তাতেই অতিষ্ঠ হৈ সুনীল গগৈয়ে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ কাষ চপাৰ পাছত এতিয়া জেলৰ ভাত খাব লগা হৈছে ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীয়ে। জয়ন্ত গোস্বামী জেলত সোমোৱাত হাহাকাৰ লাগিল ঘিলামৰা ডিভিজনৰ জল জীৱন মিছনৰ একাংশ ঠিকাদাৰৰ। সান্দহ খোৱা বালি তল যোৱাৰ আশংকাত তেনে একাংশ ঠিকাদাৰে হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচিলে সুনীল গগৈক। ফোনযোগে হত্যাৰ ভাবুকি দিলে সুনীল গগৈক। কনমইনা শইকীয়া এন কোম্পানীৰ পৰা সাৱধানে থাকিবলৈ পত্নীক সকিয়ালে একাংশ শুভাকাংক্ষীয়ে। তদন্ত আৰম্ভ কৰিয়েই সুনীল গগৈৰ মোবাইলৰ CDR উলিয়াই ভাবুকি দিয়া লোকৰ তালিকা প্ৰস্তুত কৰিছে CID দলে। লগতে শনিবাৰে নিশাৰ পৰা দেওবাৰে পুৱতি নিশা 1 বজালৈ ঢকুৱাখানৰ সাপতীয়া চেতিয়া গাঁৱৰ ঘটনাস্থলীত সক্ৰিয় হৈ থকা মোবাইল নম্বৰ সংগ্ৰহ কৰিছে CID-য়ে। লখিমপুৰ জিলাৰ ঘিলামৰা ডিভিজনৰ জল জীৱনৰ ঠিকাদাৰেই নহয়, আৰক্ষীৰ ৰাডাৰত সোমাইছে জেলৰ ভাত খোৱা ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীও। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।